ওয়েট, এই ভিডিওটো ডিম্পুজ ব্লগৰ বেলেগ ভিডিঅ'ৰ দৰে নহয়, বহুত বেছি ভয় লগা এটা ভিডিঅ'। আপোনালোকে সাৱধানে নিজৰ ৰিস্কত চাওক। হে দোস্ত, এইটো এটা অদ্ভুত টাইপৰ ভিডিঅ'। ৰাতি বৰ্তমান বাজিছে 11টামান বাজিল নেকি? 11টামান বাজিল, ফাচা খালো। তো আপোনালোকে বাৰু ভূত বিশ্বাস কৰে নেকি? ভাই কৰা না, অলপ অলপ কৰোঁ। যদি নকৰে নকৰেও আজিৰ ভিডিঅ'টোত কৰি দিব, কাৰণ আমি দুয়োটাই এই ৰাতিখন বিচাৰিব গৈ আছোঁ ভূত। মানে মানে কৈ আছোঁ, প্ৰথমতে মই চৈতাত ততাৰ পিন্ধি আহোঁ, মস্ত ঠাণ্ডা লাগিছে। তুমি মিনময় ভাই আহ, মই চৈতাত ততাৰ পিন্ধি আহোঁ। আমাৰ ঘৰৰ সকলো শুলেই বাঘৰ দিলে আৰু ৰাইজকৰ থাৰখন লৈ যাম, কাৰণ এই ৰাতিখন বেলেগ। বাকী মানুহৰ চেণ্ডেল পিন্ধি বহুত শুনি আছিলোঁ সেই ঘৰটোত ভূত বা ৰাতি কিবা এনেকুৱা অসৰীৰ আত্মা ওলাই বুলি। মানে তাৰ ঘৰ আমাৰ পৰা কিছু দূৰত, তাত ছোৱালী এজনীয়ে কেইবাবাৰ আগত ছুইচাইড কৰিছিল আৰু ৰাতি ৰাতি তাই ওলাই বুলি কয়। দেখো নহয় কেমেৰাত ধৰা পৰে না। তো মিনময় দৰ্জাখন বন্ধ কৰি আহ। তো ৰাতি 11:30 বজাৰ নিৰল নিস্তব্ধ পৰিৱেশ এয়া। আৰু মিনময়কো থেংক ইউ এই সাহসটো দেখুৱাৰ কাৰণে। মই ইয়াক কৈছিলোঁ যে কিবা ওলাই বুলি, তাতে যৌ চাই আহোঁ। মইতো মানে জীৱনত বহুত বস্তু দেখিলোঁ, দেখা নাই চাব ইচ্ছা আছে। তো আজি আপোনালোকক ভূত দেখাব চেষ্টা কৰিম, চাওঁ নহয়। মানে ভূতৰ বিভিন্ন কেটেগৰি থাকে, যেনেকৈ ধৰক জাহামৌলা, নহয় জাহামৌলা ভূত নহয়, কি আছিলে, জখিনী আছে, তাৰপিছত খৰাপাক আছে। পুৰা নিস্তব্ধ পৰিৱেশ, যেন গৰু ছাগালে অলপমান শুইছে এইখিনি টাইমত। ঠাণ্ডাও পৰিছে না, সেইবাবে অলপ জলদি শুৱে মানুহে, ভলক আগত যাব লাগিব। গম নাপাওঁ জিন্দা থাকিম না নাথাকিম এই ভিডিঅ'টোৰ পিছত। যদি ভিডিঅ'টো পাব্লিছ হয় জিন্দা আছোঁ দক লাগিয়ে। ৱেইট, অলপমান মুতি লওক বাপৰে। ৰাতি প্ৰায় 12টা বজাত সেইখিনি পথাৰৰ মাছ থাৰ এইফালে কুঁৱলি দি আছে। এতিয়া এই ৰাস্তাটোৰে কিছু দূৰ গ'লে আমি সেই লোকেশ্যনটো পাম য'ত অলপমান মানে ভয়ানক, দিনত যাব মানুহ য'ত ভয় কৰে সেই ঘৰটোত। আমি ৰাতি গৈ তাৰ যিটো ফিলটো ফিল কৰিব চেষ্টা কৰিম। আৰু আমি যোনটো ঠাইত গৈ আছোঁ 45 মিনিটমান সময় লাগে। তো ৰাতি 1:30-2টামান বজাত একজেক্টলি সেই ঠাইত গৈ পাম, একজেক্ট টাইম হ'ব ফুটৰৰ কাৰণে ন ভাই। তো ভিডিঅ'টো আপোনালোকে একদম শেষলৈকে ভালদৰে চাই থাকক, কিবা না কিবা আজি দেখিম, এনেকুৱা নাই কিবা না কিবা, যোনে গৈছে তাত দেখিছে কিবা না কিবা। তাবিজ আছে না ভাই, তাবিজ আছে। আৰু আমি আহি পালোঁ এই গাঁওখন প্ৰায় 45 মিনিট 1 ঘণ্টাৰ মূৰৰ আগত। এনেকৈ আমি আহি পালোঁ সেইটো মোৰ পিছৰ সেইটোৱে ঘৰ। 2 দিনমান আগত মানে ছুইচাইড কেছ এটা হৈছিল ঘৰটোত। আৰু ভাই ভয় লাগিছে দেখোনে, দেখাত জেগাখিনি ভয় লাগে। এটা কাম কৰোঁ, এনে নামি পিনে ঘৰটোৰ ভিতৰত নোসোমাওঁ, যাবি নেকি ভিতৰত, পাৰি একবাৰ চাই আহোঁ অলপ। আহিছোঁ যেতিয়া বলক, চাওক পুৰা নিৰল নিস্তব্ধ পৰিৱেশ, কোনেও নাই। তুমি মই ক'ত গেলি? এইফালে কেমেৰাটো ধৰ, মই এইফালে আহিছোঁ। তো একঘৰ মানুহৰ ভাই মানুহৰ ঘৰ আছিল এই ঘৰ। আহক আপোনালোকে ভাই মিনময় আগত যা। তো এই এইটোৱে ঘৰ, যিটো ঘৰত মানে বহুত কিবা কিবি চলি থাকে। ভিতৰততো নোসোমাও বাহিৰৰ পৰা অলপ ভাই। তো পুৰা শুনচান ঠাই ভাই, ভিতৰত চেষ্টা কৰোঁ আছোঁ যদি আছে। চেষ্টা মানে ভাই যিহেতু কিবা এটা কৰিব আহিছোঁ মানে ভয় হেৰি কৰি। এখন মানুহৰ ঘৰ এতিয়া নাথাকে বহুত দিন আগৰ পৰা। সেইবিলাক বিচনা সেনেকৈ পৰি আছে বহুত দিনৰ পৰা। তাই মোবাইলৰ ফ্লেশ্বটোৱে কাম নকৰা হ'ল বে, কি হ'ল বে, কিবা দেখিছোঁ, কিবা দেখিছোঁ, কিবা দেখিছোঁ, কিবা দেখিছোঁ ভাই, কিবা কিবা এটা ভাই বহা চাই চাই দেখিছোঁ ভাই, কেমেৰাত কেমেৰাত আহিব পাৰে ভিতৰত যাওঁ আৰু বচোন। সেনে পাগল নেকি, কিবা এটা আছিল ভাই, মই কিবা লাইকৰ পোহৰ এটা মাৰিছে না, মইতো আছিলোঁ, মই দেখা নাই না। তো মিনময় যাব মই নাযাওঁ, নহয় মেইন কথাটো হৈছে এনেকুৱা জেগাত আহিলে তোৰ কিছুমান মাইণ্ডজনক বস্তু আহি থাকে, হঠাৎ কিবা বেলেগ বস্তু দেখিলেও মানে আমি বলছোঁ ভিতৰত চাওঁ। কিবা মই দেখিছিলোঁ এইবাৰ মিনময় গৈ আছে সাহস কৰি। মই ভাই ভাই এই এই ঘৰটোত না, এই ঘৰটোত ভাই মই সেইখিনি দেখিছিলোঁ, সেইখিনিত ভাই কিবা এটা থিয়া দি আছিল, সেইখিনি আন্দাজ তেতিয়া কিবা লাইট মাৰিছিল সেইফালৰ পৰা, এই পিছফালৰ সেই ঘৰ মানুহৰ কিবা লাইটটো ফ'কাছ মাৰিছিল যেন পাইছোঁ। ইয়াত কিবা আছিল ভাই, হেতে আছিল, তাতে আছিল ভাই, তাত আজবি নাজবি ভাই, আজবি ভাই ভাই সেইফালে নালাগে, লাগে আমি এইফালে ৰুমটো চাই আহোঁ। তো সেইফালে এটা ৰুম আছিল মানুহৰ ঘৰ চাওক, এইবিলাক এইবিলাক সিন্দুৰ আছে। তো মিনময় চাই এইবিলাক কাপোৰ ভাই নিয়াই নাই, এইবিলাক কাপোৰ কেনেকৈ আছে, ৰাতি 12টা বজাত মোবাইল
পানী ভাই পানী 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 ভাই পানী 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 গাড়ি চলছে ভয় নাখাব ভয় নাখাব, এইটো এটা সম্পূৰ্ণ প্লেন ভিডিঅ' আছিল। আচলতে এখন ফিল্ম বনাই থকা হৈছে ইয়াত জখিনী ভূতৰ ওপৰত। এয়া চিন্ময়দা, চিন্ময়দাই এখন ভূতৰ ওপৰত ফিল্ম বনাই আছে, আগতেও এখন ধুনীয়া বনাইছে ঘৰা পাক বুলি। তো এই ফিল্মখনৰ কাৰণে মই আহিলোঁ, মই নিজেও ভূত হ'লোঁ। জখিনী মানে লোককথাৰ ওপৰত যিবিলাক আমাৰ সৰুতে আইতাহঁতে কৈছিলে, তো সেইবিলাক ষ্টৰি আমি এটা ফিল্মৰ এতিয়া বনাই আছোগৈ। তো ভূতৰ বিভিন্ন কেটেগৰী আছে জানেই, যেনেকৈ ঘৰা পাক হ'ল, জখিনী হ'ল, এইখন জখিনী, আৰু এই যে ঘৰটোত ভূত দেখিছিল এয়ে আছিল ভূত। তো বহুত ভাল ফিল্মখন কেতিয়া মানুহ দেখা পাব? নেক্সট ইয়াৰ, নেক্সট ইয়াৰ দেখা পাব মানুহে। আৰু আপোনাৰ এইখন প্ৰডিউচ কৰিছে পিটিছা বৰুৱা এণ্ড স্বপ্নীল বৰুৱাই, আৰু আমি এইখনৰ কাম এক বছৰৰ পৰা আৰম্ভ কৰিছিলোঁ আমি, এতিয়া হাকাৰ কৰিব ধৰিছোঁ আৰু ভালকৈ বনাবলৈ ধৰিছিলোঁ। আৰু মই আছোঁ বৰ্তমান নলবাৰীৰ মৰুৱা গাঁৱত, এইখন মৰুৱা গাঁও, ইয়াতে এই ঘৰটোতে এই ফিল্মখনৰ শ্বুটিং হৈ আছে জখিনী। তো আপোনালোকে ভিডিঅ'টো কেনেকুৱা পালে কওক, আৰু মোৰ এইটো এক্টিংটো কেনেকুৱা পালে ক'ব আৰু দিয়ক। নানিবু নানিবু কি আছিলে?